নমস্কাৰ আজি 8 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই যোৱা ব্ৰেকিং নিউজ আজি জম্মু কাশ্মীৰ আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে জম্মু কাশ্মীৰত কোন দলে কিমানখিনি আসন লাভ কৰিছে আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফলত কোন দলে কিমানখিনি আসন লাভ কৰিছে হিয়া বিতংকৈ আপোনালোকক জনাম প্ৰথমতে আলোচনা কৰিম জম্মু কাশ্মীৰত কোন দলে কিমানখিনি আসন লাভ কৰিছে প্ৰথম জম্মু এণ্ড কাশ্মীৰ নেশ্যনেল কনফাৰেন্সে 42খন আসনত জয়লাভ কৰিছে বিজেপিয়ে মাত্ৰ 29খন কংগ্ৰেছে মাত্ৰ 6খন জে.কে. পিডিপিয়ে 3খন জেপিচিয়ে 1খন আৰু নিৰ্দলীয় 7খন আসনত জয়লাভ কৰিছে এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো জম্মু এণ্ড কাশ্মীৰ নেশ্যনেল কনফাৰেন্স চমুকৈ জে.কে.এনে 41খন আসনত জয়লাভ কৰিছে আৰু এতিয়ালৈকে বুথ কাউন্টিং চলি আছে আৰু এখন আসনত লিড লৈ আছে এই এখন আসনত জয়লাভ কৰাৰ লগে লগে 42খন বিধানসভা সমষ্টিত জয়লাভ কৰিব জে.কে.এনে আৰু ভাৰতীয় জনতা পাৰ্টি বিজেপিয়ে 29খন আসনত জয়লাভ কৰিছে আৰু কংগ্ৰেছে জম্মু কাশ্মীৰত 6খন আসনত জয়লাভ কৰিছে জম্মু এণ্ড কাশ্মীৰ পিপলছ ডেমক্ৰেটিক পাৰ্টি চমুকৈ জে.কে.পিডিপিয়ে 3খন আসনত জয়লাভ কৰিছে জম্মু এণ্ড কাশ্মীৰ পিপল কনফাৰেন্স চমুকৈ জেপিচিয়ে 1খন আসনত জয়লাভ কৰিছে কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া চিপিআইএম দলটোৱে 1খন আসনত জয়লাভ কৰিছে আম আদমি পাৰ্টিয়ে 1খন আসনত জয়লাভ কৰিছে আৰু নিৰ্দলীয় ইণ্ডিপেণ্ডেণ্ট এবাৰ 7খন আসনত জয়লাভ কৰিছে জম্মু কাশ্মীৰত মুঠ বিধানসভা সমষ্টিৰ সংখ্যা হৈছে 90খন একক সংখ্যা গৰিষ্ঠতাৰ সৈতে জম্মু কাশ্মীৰত ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব ইফালে হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনত বিজেপিয়ে একক সংখ্যা গৰিষ্ঠতাৰ সৈতে চৰকাৰ গঠন কৰিব বিজেপিয়ে আৰু 40খন কংগ্ৰেছে 37খন INLDA 2খন আৰু নিৰ্দলীয় 3খন আসনত জয়লাভ কৰিছে বৰ্তমান সময়লৈকে বুথ কাউন্টিং হাৰিয়ানাত চলি আছে ভাৰতীয় জনতা পাৰ্টিয়ে 39খন আসনত ইতিমধ্যে জয়লাভ কৰিছে আৰু 9খন আসনত লিড লৈ আছে মুঠ 48খন আসনত জয়লাভ কৰিব পাৰে আৰু কংগ্ৰেছে 31খন আসনত জয়লাভ কৰিছে আৰু 6খন আসনত লিড লৈ আছে যদি এই 6খন আসনতো জয়লাভ কৰে কংগ্ৰেছে তেনেহলে 37খন আসনত জয়লাভ কৰিব ইণ্ডিয়ান নেশ্যনেল লোক দল INLDA 1খন আসনত জয়লাভ কৰিছে 1খন আসনত লিড লৈ আছে ইণ্ডিপেণ্ডেণ্ট নিৰ্দলীয় 3খন আসনত জয়লাভ কৰিছে হাৰিয়ানাত 90খন বিধানসভা সমষ্টি আছে তাৰ ভিতৰত 74খন আসনত ইতিমধ্যে জয়লাভ কৰিছে ভোট কাউন্টিং সম্পূৰ্ণ হৈছে আৰু এতিয়ালৈকে 16খন আসনত হাৰিয়ানাত ভোট কাউন্টিং চলি আছে হাৰিয়ানাত একক সংখ্যা গৰিষ্ঠতাৰ সৈতে চৰকাৰ গঠন কৰিব বিজেপিয়ে হাৰিয়ানাত বিজেপি আৰু জম্মু কাশ্মীৰত ইণ্ডিয়া মিত্ৰজোঁটৰ চৰকাৰ গঠন হ'ব হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফলক লৈ সৰব হৈ পৰিছে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে কৈছে হাৰিয়ানাৰ নিৰ্বাচন আমি মানি লোৱা নাই ইয়া সিস্টেমৰ জয় গণতন্ত্ৰৰ জয় নহয় কাৰণ কেইটামান বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছ পিছ পৰি আছে ইয়াৰ বাবে সিস্টেমৰ গণ্ডগোল হৈছে বুলি অভিযোগ কৰিছে জয়ৰাম ৰমেশে কৈছে হাৰিয়ানাৰ নিৰ্বাচন আমি মানি লোৱা নাই ইয়া সিস্টেমৰ জয় গণতন্ত্ৰৰ জয় নহয় নিজ মাতৃক ধৰ্ষণ কৰি হত্যা কৰা আৰু চিলা পথাৰত কিশোৰীৰ মৃতদেহ কবৰৰ পৰা উঠাই ধৰ্ষণ কৰা অপৰাধী দুজন মুছলমান হলে এতিয়া নীৰৱে শুই থকা সংগঠনসমূহে কমেও এসপ্তাহৰ কাৰণে অসমখন উত্তপ্ত কৰি দিলেহেঁতেন সৰব হৈ পৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলামে ফেচবুকত এটা পোষ্টত তেওঁ লিখিছে যে নিজ মাতৃক ধৰ্ষণ কৰি হত্যা কৰা আৰু চিলা পথাৰত কিশোৰীৰ মৃতদেহ কবৰৰ পৰা উঠাই ধৰ্ষণ কৰা অপৰাধী দুজন মুছলমান হলে এতিয়া সমগ্ৰ অসমত তুলপাৰ লাগিলহেঁতেন কমেও এসপ্তাহৰ কাৰণে অসমখন উত্তপ্ত কৰি দিলেহেঁতেন আজি দুয়োজন পাখণ্ড হিন্দু হোৱাৰ বাবেই কোনো দল সংগঠন ওলাই অহা নাই
অসমৰ অনলাইন ষ্টক ট্ৰেডিং কেলেংকাৰীৰ CBI তদন্ত ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মঙলবাৰে ঘোষণা কৰে যে ৰাজ্য চৰকাৰে অনলাইন ষ্টক ট্ৰেডিং কেলেংকাৰীৰ সৈতে জড়িত 41টা গোচৰ কেন্দ্ৰীয় তদন্তকাৰী ব্যুৰো চমুকৈ CBI-লৈ হস্তান্তৰ কৰিবলৈ ভাৰত চৰকাৰক আনুষ্ঠানিকভাৱে অনুৰোধ জনাইছে। এই অনুৰোধ 2024 চনৰ 13 ছেপ্টেম্বৰত অসম কেবিনেটৰ অনুমোদনৰ পাছত লোৱা হৈছে। ভাৰত চৰকাৰে ৰাজ্যৰ এই অনুৰোধ মানি লৈ CBI-ক দিল্লী বিশেষ আৰক্ষী প্ৰতিষ্ঠা আইন 1946ৰ 3 নম্বৰ ধাৰাত তদন্ত চলাবলৈ নিৰ্দেশনা দিছে। এই তদন্তসমূহ ক্ষিপ্ৰতাৰে আৰু কঠোৰ শাস্তি নিশ্চিত কৰিবলৈ অসম চৰকাৰে প্ৰয়োজনীয় সকলো সাহায্য প্ৰদানৰ প্ৰতিশ্ৰুতিৰ ওপৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৰুত্ব আৰোপ কৰে। 2024 চনৰ 8 অক্টোবৰত জাৰি কৰা এক অধিসূচনাত দিল্লী বিশেষ আৰক্ষী প্ৰতিষ্ঠানৰ অসমত ক্ষমতা আৰু অধিকাৰ সম্প্ৰসাৰণৰ ৰূপৰেখা দাঙি ধৰা হৈছিল। এই সম্প্ৰসাৰণৰ জৰিয়তে CBI-য়ে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী, কেন্দ্ৰীয় ৰাজহুৱা খণ্ডৰ উদ্যোগ আৰু ব্যক্তিগত ব্যক্তিৰ দ্বাৰা সংঘটিত অপৰাধৰ তদন্ত কৰিব পাৰে। এই নিয়ম যে ৰাজ্য চৰকাৰৰ ৰাজহুৱা কৰ্মচাৰীৰ সৈতে জড়িত যিকোনো তদন্তৰ বাবে ৰাজ্য চৰকাৰৰ পৰা পূৰ্বৰ লিখিত অনুমতি ল'ব লাগিব। এইবাৰ হাৰিয়ানাৰ ৰাজনীতিত খলকনি তুলি জয়লাভ কৰিছে 100 গ্ৰামৰ বাবে অলিম্পিকত অযোগ্য হোৱা বিনেশ ফোগাট। মল্লযুঁজৰ পথাৰত নহয়, ৰাজপথৰ সংগ্ৰামতো নহয়, এইবাৰ ৰাজনীতিৰ পথাৰত বৃহৎ জয় বিনেশ ফোগাট। ৰাজনীতিৰ পথাৰত নামিয়েই 6 কোবালে বিনেশে। 5 বছৰ বয়সৰ পৰা মল্লযুঁজৰ সৈতে জড়িত হৈ অৱশেষত বিনেশ নামিল ৰাজনীতিৰ পথাৰত। পেৰিছ অলিম্পিক মাত্ৰ 100 গ্ৰাম ওজনৰ বাবে সোণৰ মেডেলৰ পৰা বঞ্চিত হোৱা বিনেশ ফোগাটে 6015টা ভোটৰ ব্যৱধানত জয়ী হয়। হাৰিয়ানাৰ জিন্দ জিলাৰ জুলানা বিধানসভা সমষ্টিৰ পৰা এইবাৰ কংগ্ৰেছৰ হৈ নিৰ্বাচন খেলিছিল বিনেশ ফোগাটে। ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত কেপ্টেইন বিজেপিৰ যোগেশ কুমাৰ বৈৰাগী আছিল ফোগাটৰ প্ৰতিদ্বন্দ্বী। গণনা আৰম্ভ হোৱাৰ প্ৰথম সময়ছোৱাত যোগেশ আগুৱাই থাকিলেও কিছু সময়ৰ ভিতৰতে তেওঁক পিছ পেলাই আগুৱাই যায় বিনেশ। কিন্তু তৃতীয় ৰাউণ্ডত হঠাৎ বিনেশক পিছ পেলাই অগ্ৰগতি লাভ কৰে যোগেশ। তেতিয়া দুয়োৰে মাজত 3000 ভোটৰ ব্যৱধান আছিল। পঞ্চম ৰাউণ্ডৰ শেষৰ পৰাই ব্যৱধান কিছু কমিবলৈ লয়। সপ্তম ৰাউণ্ডত 38টা ভোটত আগবাঢ়ে বিনেশ। একাদশ ৰাউণ্ডৰ শেষত সেই ব্যৱধান বাঢ়ি প্ৰায় 6000 হয়গৈ। চতুৰ্থ ৰাউণ্ডলৈকে 5000ৰ ব্যৱধান ধৰি ৰাখে বিনেশে। 14টা ৰাউণ্ডৰ অন্তত মুঠ 6015টা ভোটৰ ব্যৱধানত জয়ী হয় বিনেশ ফোগাট। পেৰিছ অলিম্পিকৰ পৰা মাত্ৰ এটা খোজৰ পৰা বঞ্চিত হোৱা অৰ্থাৎ 100 গ্ৰাম বৰ্ধিত ওজনৰ বাবে বহিষ্কাৰ হোৱা বিনেশ ফোগাটে ৰাজনীতিৰ প্ৰথম ইনিংছতে জয়ৰ মুখ দেখিবলৈ পালে। বৰ্ধিত ওজনৰ বাবে আশা নিৰ্বাপিত হোৱাত মল্লযুঁজৰ পৰাই অৱসৰ লৈছিল বিনেশে। কিন্তু তাৰ পাছতো বিনেশ বহি থকা নাছিল বা বাগৰি পৰা নাছিল। খেল এৰি ৰাজনীতিৰ পথাৰত খোজ দিয়েই যেন প্ৰথমতেই 6 কোবালে বিনেশ ফোগাটে। উল্লেখনীয় কথা এয়া যে 2005 চনৰ পৰা কংগ্ৰেছে জুলানা সমষ্টি দখল কৰিব পৰা নাছিল। কিন্তু মল্লযোদ্ধা বিনেশৰ বাবেই যেন সেয়া সম্ভৱ হৈ উঠিল। জুলানাৰ বুৱাৰী বিনেশৰ জয়ত সুখী তেওঁৰ স্বামীৰ পৰিয়ালো। বিনেশৰ বিজয়ৰ পাছতেই এতিয়া জুলানাত বৈছে আনন্দৰ জোৱাৰ।